নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ লাৰ্ণ এছপিক কে ইউটিউব চেনেলত স্বাগতম জনাইছোঁ মই হৈছোঁ শিৱপসাদ খনিকৰ বন্ধুসকল বাইছ তাৰিখে আপোনালোকৰ আছাম পুলিচৰ যি এক্সাম কেঞ্চেল হৈছিল ছাব ইনস্পেক্টৰ সেই এক্সামটোৰ পৰীক্ষা আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি চৌবিছ তাৰিখে আছে অ'কে চৌবিছ তাৰিখে বি এডৰ এণ্ট্ৰেন্স এক্সাম আছে আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এডৰ এণ্ট্ৰেন্স একজাম কি তাৰিখে আছে ঊনত্ৰিছ তাৰিখে আছে গতিকে এই গোটেইকেইটা এক্সামতে আপোনালোকৰ লজিকেল ৰিজনিং আৰু ৰিজনিঙৰ ওপৰত কুৱেশ্যন আহিব তেওঁলোকে ছিলেবাছত উল্লেখ কৰিছে গতিকে এই গোটেইকেইটা একজামৰ সুবিধা হোৱাকৈ মই আপোনালোকলৈ এই ভিডিঅ'টো লৈ আহিছোঁ এই ভিডিঅ'টোত আমি কি কৰোঁ টপ পাঁচটা কুৱেশ্যন ডিছকাছ কৰোঁ যিকেইটা কুৱেশ্যন পৰীক্ষাত আগতে হয়তো আহিছিল নহ'লে ভৱিষ্যতে অহাৰ সম্ভাৱনা আছে আমি কি কৰোঁ এই পাঁচটা কুৱেশ্যন বিভিন্ন ধৰণে লওঁ ক'ডিং ৰিকৰ্ডিঙো হ'ব পাৰে নাইবা লেটাৰ চিৰিজো হ'ব পাৰে অৰ্থাৎ যিকোনো এটা বিষয় নলওঁ ক'ডিং ৰিকৰ্ডিঙৰ বিষয় নলওঁ নাইবা লেটাৰ চিৰিজৰ বিষয়ে নলওঁ আমি বিভিন্ন ধৰণৰ বিষয় লওঁ আৰু গোটেইকেইটা বিষয়ে আমি সাঙুৰি এটা ভিডিঅ' বনাওঁ আৰু তাত পাঁচটা কুৱেশ্যন লওঁ বুজি পাইছে নিশ্চয় এতিয়া কথাটো হ'ল এনেকুৱা ধৰণৰ ভিডিঅ' অলৰেডি মই আঠটা বনালোঁ আৰু এইটো হৈছে ন নম্বৰ ভিডিঅ' এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ এক্সামৰ আগদিনালৈকে পাই থাকিব প্ৰত্যেক দিনাই এটাকৈ ভিডিঅ' মই আপলোড কৰিম মোৰ চেনেলত আৰু বেলেগ ধৰণৰ ভিডিঅ' এতিয়া বৰ্তমান নাপায় আপোনালোকে বৰ্তমান কেৱল ৰিজনিঙৰ ওপৰত আপোনালোকে ভিডিঅ' পাব কণ্টিনিউছলি পাই থাকিব এটাৰ পিছত এটাকৈ মই আপলোড কৰি যাম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে আপুনি বন্ধুসকললৈ শ্বেয়াৰ কৰক আহক আজি আমি কুৱেশ্যনসমূহ ডিছকাছ কৰোঁ যিটো প্ৰথম কুৱেশ্যন লৈছোঁ এইটো হ'ল বন্ধুকল নাম্বাৰ ছিৰিজৰ কুৱেশ্যন নাম্বাৰ ছিৰিজৰ কুৱেশ্যনবিলাক কেনেধৰণে সমাধান কৰিব চাওঁ আহক কুৱেশ্যনটোত উল্লেখ কৰিছে যদিহে থাৰ্টি ছিক্সৰ পিছত থাৰ্টি ফ'ৰ হয় থাৰ্টি ফ'ৰৰ পিছত থাৰ্টি হয় থাৰ্টিৰ পিছত যদি টুৱেণ্টি এইট হয় টুৱেণ্টি এইটৰ পিছত যদি টুৱেণ্টি ফ'ৰ হয় নেক্সট কি হ'ব বন্ধুকলটো বহুত ইজি হয় আপোনালোকে চাব এনেকুৱা ধৰণৰ কুৱেশ্যন পোৱাৰ লগে লগে কি কৰিব প্ৰথমতে কি কৰিব ইয়াৰ লগত ইয়াৰ যিটো ডিফাৰেঞ্চ সেইটো উলিয়াই পেলাব চাওকচোন থাৰ্টি ছিক্স মাইনাছ টু কৰাৰ লগে লগে আমি থাৰ্টি ফ'ৰ পাই গৈছোঁ পাইছোনে আৰু তাৰপিছত চাব থাৰ্টি ফ'ৰৰ পিছত থাৰ্টিৰ যিটো ডিফাৰেঞ্চ সেইটো উলিয়াব গতিকে থাৰ্টি ফ'ৰ আৰু থাৰ্টিৰ ডিফাৰেঞ্চটো কি মাইনাছ ফ'ৰ মাইনাছ ফ'ৰ কৰাৰ লগে লগে থাৰ্টি ফ'ৰ মাইনাছ ফ'ৰ কৰাৰ লগে লগে আমি থাৰ্টি পালোঁ নহয়নে ঠিক তেনেধৰণে থাৰ্টিৰ পিছত টুৱেণ্টি এইটৰ যিটো চিৰিজ সেইটো উলিয়াওক ইয়াৰ যিটো ডিফাৰেঞ্চ যিটো লওক তাত কি পাব মাইনাছ টু থাৰ্টিৰ পৰা মাইনাছ টু কৰিলে টুৱেণ্টি এইট পাওঁ টুৱেণ্টি এইটৰ পৰা কিমান মাইনাছ কৰিলে টুৱেণ্টি ফ'ৰ পাম মাইনাছ ফ'ৰ কৰিলে পাম হয়নে চ' আপোনালোকে দেখা পালে প্ৰথমতে দুই আহিলে মাইনাছ দুই তাৰপিছত মাইনাছ চাৰি তাৰপিছত মাইনাছ দুই আকৌ মাইনাছ চাৰি গতিকে নেক্সট এতিয়া কি আহিব লাগিব মাইনাছ টু আহিব লাগিব গতিকে টুৱেণ্টি ফ'ৰ মাইনাছ টু যদি আমি কৰি দিওঁ তেতিয়া কি পাব বন্ধুগ'ল টুৱেণ্টি টু গতিকে এনচাৰ টু টুৱেণ্টি টু ইয়াত কি আছে অপশ্যন বিত ইয়াত ৰাইট এনচাৰটো হৈ গ'ল গতিকে বেছি ভাবি লাভ নাই এনচাৰ বি টো হৈছে ইয়াৰ ৰাইট এনচাৰ মই ভাবোঁ আপোনালোকে এই কুৱেশ্যনটো কেনেধৰণে কৰে বুজি পালে এনেকুৱা ধৰণৰ আৰু এটা কুৱেশ্যন লৈছোঁ যাতে আপোনালোকৰ আৰু সহজ হয় অ'কে ছ' এই কুৱেশ্যনটো চাওক ফিফটি থ্ৰী ফিফটি থ্ৰী ফ'ৰ্টি ফ'ৰ্টি টুৱেণ্টি ছেভেন টুৱেণ্টি ছেভেন অৰ্থাৎ আপোনালোকে ধৰি লওক কেৱল তিনিটা দিছে ফিফটি থ্ৰী ফ'ৰ্টি ফ'ৰ্টি আৰু টুৱেণ্টি চেভেন বাকীকেইটা আপোনালোকে নিশ্চয় দুটা দুটা কৰি দিলেই হৈ গ'ল হয়নে চ' এতিয়া হওক আমি কৰি চাওঁ ফিফটি থ্ৰী ফিফটি থ্ৰী ইয়াত হ'ল ফিফটি থ্ৰিৰ পৰা আমি ইয়াৰ ফ'ৰ্টিৰ মাজত যদি যিটো ডিফাৰেঞ্চ আমি প্ৰথমতে সেইটো উলিয়াব লাগিব ফিফটি থ্ৰিৰ পৰা যদি আপুনি মাইনাছ থাৰ্টিন কৰি দিয়ে কিমান কৰিব লাগিব যদি মাইনাছ তেৰ কৰে তেতিয়াহ'লে আমি চল্লিছ পাই যাওঁ চল্লিছ চল্লিছ আকৌ ডাবল হৈ গ'ল হয়নে গতিকে চল্লিছৰ কথা কাৰণে মাইনাথ থাৰ্টিনেই কৰিম মাইনাছ থাৰ্টিন যদি আমি টুৱেণ্টি ছেভেনৰ পৰা কৰি দিওঁ তেতিয়াহ'লে কি হ'ব বন্ধুগ'ল তেতিয়াহ'লে হ'ব ফৰ্টিন হয়নে আপোনালোকে চাওক টুৱেণ্টি চেভেনৰ পৰা যদি আমি মাইনাছ থাৰ্টিন কৰি দিওঁ তেতিয়া কিমান পাম আমি ফ'ৰটিন পাম চ' বি টু হৈছে ইয়াৰ ৰাইট এন্সাৰ মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পাইছে কেনেধৰণে কৰা হয় বহুত ইজি হয় বন্ধুসকল বন্ধুসকল আহক আমি নেক্সটৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ নেক্সটৰ কুৱেশ্যনটো হৈছে এটা ক'ডিং ডি কৰ্ডিঙৰ কুৱেশ্যন এইটো হৈছে এটা কডিং ৰিকৰ্ডিঙৰ কুৱেশ্যন এনেকুৱা ধৰণৰ এটা কুৱেশ্যন এছ আই একজামত আহিছিলে গতিকে ভৱিষ্যতে অহাৰ সম্ভাৱনা খুবেই আছে হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ কডিং ৰিকৰ্ডিঙৰ কুৱেশ্যন আপোনালোকৰ পৰীক্ষাত আহিবই চ' আহক আমি কডিং ৰিকৰ্ডিঙৰ কুৱেশ্যনটো কেনেধৰণে কৰিম তাক জানো আহক বন্ধুগ'ল কডিং ৰিকৰ্ডিঙৰ কুৱেশ্যন যেতিয়া আপোনালোকে এনচাৰ কৰিবলৈ পাব তেতিয়া আপোনালোকে প্ৰথমতে এটা কাম কৰি ল'ব এ বি চি ডিখিনি আপোনালোকে লিখি ল'ব হয়তো আপোনালোকৰ যদি মনত আছে খুব ভাল কথা হ'লনে এ বি চি ডিখিনি যদি আপোনালোকে লিখি লয় বহুত সহজে কৰিব পাৰিব ত' গ'ল আপোনালোকে এনেধৰণে এ বি চি টিখিনি লিখি ল'ব এ বি চি টিখিনি লিখোঁতে বেছি সময় নালাগে খুব কম সময়তে হৈ যায় এনেধৰণে লিখি ল'লে আপোনালোকে এন্সাৰটো বহুত সহজতে কৰিব পাৰিব এতিয়া কৰি চাওঁ আহক ফৰ্মেলৰ যদি ক'ড ই আৰ কি আমি লিখি যাওঁ পঢ়ি থাকিলে টাইম যায় গতিকে এফ অ' আৰ এম এ এল ইয়াৰ ক'ড যদি এইটো হয় বুলি কৈছে গতিকে আমি এইটো লিখি যাওঁ এফৰ তলত বন্ধুসকল ডাইৰেক্ট তলত লিখি দিব ই আৰ কিউ পি জেড অ' যদি হয় তেতিয়াহ'লে ইয়াৰ ক'ত কি হ'ব আমি তাক উলিয়াব লাগে এফ আৰ এ এম অ'কে ই এছটো মই ইয়াতে লিখি দিছোঁ ইয়াৰ ক'ড কি হ'ব আমি এতিয়া উলিয়াব লাগে ইজি বণ্ডুকল আপোনালোকে কি কৰিব ইয়াৰ এফৰ ক'ড যিহেতু ই হৈছে হয়নে এফৰ ক'ত যিহেতু বণ্ডকল কি হৈছে ই হৈছে গতিকে এফৰ ক'ড ই হোৱাৰ লগে লগে আমি কি কৰিব লাগিব এতিয়া এই এফ টু ক'ত কি তাক বিচাৰি ল'ব লাগিব গতিকে ইয়াত যেতিয়া ই হৈছে ইয়াতো ঠিক ইয়ে হ'ব ক্লিয়াৰ হ'ল কাৰণ ছেইম প্ৰচেছত যাব অ' ক'ত কি লিখিছে আৰ লিখিছে অ' ক'ড আৰ লিখিছে এতিয়া চাওঁ আমি অ' টু ক'ত আছে ইয়াত আছে অ' প্লাছ থি হৈছে আৰ হয় হয়নে গতিকে আমি আৰ প্লাছ থি কৰি দিওঁ আৰ প্লাছ থি কৰিলে নেক্সটটো কি হ'ব আৰৰ পিছত এছ টি গতিকে নেক্সট আহিলে ইউ গতিকে ইয়াত হ'ল ক'ত ইউ ক্লিয়াৰ হ'ল আৰৰ পিছত কিউ লিখিছে হয়নে আৰৰ পিছত কিউ লিখিছে গতিকে আৰৰ মাইনাছ কৰি দিলে আমি কিউ পাই যাওঁ হয়নে ঠিক ইয়াত কি লিখিছে এ লিখিছে গতিকে এ মাইনাছ কৰিলে আমি কি পাম জেদ পাম গতিকে ইয়াত জেদ হ'ল বন্ধুকল চাওক এই তিনিটা ব্যৱহাৰ হোৱা ইয়াত কিবা আছে নেকি আপোনালোকে বিচাৰি যাওক ই আছে ভি আছে নেকি ই পিছত যিহেতু ইয়াত ইউ আছে গতিকে এইটো ভি আছে গতিকে এইটো কেঞ্চেল হ'ল ই পিছত ইউ আছে ইয়াত হয়নে পিছত জেদ আছে অ'কে ইয়াৰ চান্সেছ এটা আছে হয়নে আৰু ইয়াতো ঠিক তেনেধৰণে আছে গতিকে ইয়াৰো এটা চান্সেছ আছে আৰু ই কেঞ্চেল হ'ল গতিকে এতিয়া অপশ্যন থাকিলে দুটা এই দুটাৰ ভিতৰত এতিয়া কোনটো শুদ্ধ হ'ব অ'কে আমি নেক্সটৰটো কৰোঁ তেতিয়া আমি গম পাই যাম হয়নে নেক্সটটো চাওক আপোনালোকে যিহেতু ইয়াত পি লিখা আছে ইয়াত পি লিখা আছে গতিকে নেক্সটৰটো পি হ'ব এইটো কম্পালচৰ হৈ থাকিলে আৰু তাৰপিছত ডি আৰু ভি লাষ্টত আৰু ডি আৰু ভি লিখিছে ভি আৰু ডি লিখিছে গতিকে এইখিনিয়ে খেলি মেলটো আছে এই খেলি মেলটো আমি ক্লিয়াৰ কৰিবৰ কাৰণে লাষ্টত দুটা চাব লাগিব বাকীখিনি চাই সময় নষ্ট কৰি নাথাকিব হয়নে গতিকে আমি ই এটো ছাইড লৈ ক্লিয়াৰ হৈ যাব এ হ'লে ক্লি লিখিছে বন্ধু অকল জেট লিখিছে এ মাইনাছ ওৱান কৰি দিছে হয়নে ত' মাইনাছ ওৱান কৰাৰ লগে লগে আমি জেদ পাই গ'লোঁ ঠিক তেনেধৰণে আমি এতিয়া কি কৰিব লাগিব ই মাইনাছ এক কৰি দিয়াৰ লগে লগে কি পাম ডি পাম আৰু ডিটো হ'ব ইয়াৰ ক'ত গতিকে ডি প্ৰথমতে কোনটোত আছে চিটোত আছে গতিকে ৰাইট এন্সাৰটো বন্ধুকল কি হ'ল চি মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক কেনেধৰণে এনচাৰ কৰে আহক আমি একেবাৰে শেষৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ যিটো কুৱেশ্যন নেকি বন্ধুসকল পৰীক্ষাত অহাৰ সম্ভাৱনা থাকে এনেকুৱা ধৰণৰ কুৱেশ্যন বন্ধুসকল পৰীক্ষাত আহিছে আৰু ভৱিষ্যতে অহাৰ সম্ভাৱনা আছে এইবিলাক হৈছে এনালজি কুৱেশ্যন অ'কে এনালজি এণ্ড চিমিলাৰিটি কুৱেশ্যন এই কুৱেশ্যনটোৱে অনুষ্ঠান আপোনালোকে কি কৰিছে যদিহে গুডৰ সলনি গুড মানে কি বন্ধুসকল ভাল ভালৰ সলনি যদি বেয়া হয় তেনেহ'লে ৰূপৰ সলনি কি হ'ব ৰূপ মানে কি বন্ধু ক'ল ৰূপ মানে হৈছে ছাল ঘৰৰ ছাল হয়নে গতিকে ৰূপৰ সলনি কি হ'ব আমি নেক্সট চাব লাগে চাওক গুড আৰু বেড মানে কি কৈছে ডাইৰেক্ট অপ'জিট কৰি দিছে গতিকে আমি ছালৰ অপজিত কি হ'ব আমি তাক বিচাৰি ল'ব লাগে ছালৰ অপজিত ৱাল হয় জানো ৱাল যিহেতু ছাইডত থাকে গতিকে ই কেঞ্চেল হয়নে টেৰেছ হয় জানো ই একেলগতে থাকে হয়নে ওচৰে পাজৰে থাকে গতিকে ই কেঞ্চেল উইণ্ড' খিৰিকী ই ছাইডত থাকে কেঞ্চেল ফ্ল'ৰ চাওক বিপৰীত ওপৰত ছাল থাকে তলত কি থাকে ফ্ল'ৰ থাকে আৰু গোডৰ বিপৰীত যেনেকৈ বেড হয় ঠিক তেনেধৰণে ৰোফৰ বিপৰীত কি হ'ব ফ্ল'ৰ ঠিক তেনেধৰণে আমি এন্সাৰটো কৰিব লাগিব ইয়াত এন্সাৰটো কি কৰা বন্ধু ইয়াৰ লগত ইয়াৰ যিটো ৰিলেশ্যন সেই ৰিলেশ্যনটো আমি নেক্সটৰ টুটো বিচাৰি উলিয়াব লাগে তেতিয়া আমি এন্সাৰটো পাই যাওঁ গতিকে ৰোফৰ বিপৰীতটো কি হ'ব বন্ধুসকল ফ্ল'ৰ হ'ব গতিকে ফ্ল'ৰটো হৈছে ইয়াৰ ৰাইট এনচাৰ যিহেতু ইয়াত বিপৰীত দিছে হয়নে যদি বিপৰীত যদি ইয়াৰ লগত চিমিলাৰিটি দিয়ে গতিকে ইয়াত চিমিলাৰিটি বিচাৰি ল'ব লাগিব সেইটো কথা আপোনালোকে মনত ৰাখিব মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে কেনেধৰণে কৰা হয় আমি অলৰেডি পাঁচটা কুৱেশ্যন ডিছকাছ কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক সদায় আপোনালোকে এটাকৈ ভিডিঅ' পাব ইয়াৰ ওপৰত যদিহে আপোনালোকক প্ৰত্যেক দিনে এটাকৈ ভিডিঅ' লাগে কমেণ্ট কৰি জনাওক মই আপোনালোকলৈ লৈ আহিম আজিলৈ ইমানে আছিল ধন্যবাদ